মই ভাবো যে আপোনালোক মোৰ নিজৰ ঘৰৰ বাই ভনী ভাই ককাল, গতিকে মই আৰু আপোনালোকক যে নতুনকৈ কিবা ক'ব লাগিব যে ভাৰতীয় জনতা পাৰ্টীক ভোট দিয়ক, আপোনালোকে ভালকে কাম কৰক, তেনেকুৱা যে কিবা ক'ব লাগিব মই এইটো ভবা নাই, কাৰণ মই আপোনালোকৰ মাজৰে এগৰাকী। ৰাইজৰ সহায়টো নিশ্চয় ভাল, কিন্তু এতিয়া আচলতে আমি ৰাইজৰ লগত নহয়, আমি আমাৰ কাৰ্যকৰ্তাসকলৰ লগতে বহি আছোঁ, গতিকে ৰাইজৰ সহায়ো নিশ্চয় ভাল। হয় এইটোতো কংগ্ৰেছৰ চিন্তা, এইটো মইতো একো ক'ব নোৱাৰিম ন, সেইটো কংগ্ৰেছে চিন্তা কৰিবলৈ, তেওঁলোকে কি দিব কি নিদিব, আমাৰ দলে সুন্দৰভাৱে প্ৰাৰ্থিত্ব দিছে, নিজৰ কাম কৰিছে, গতিকে মই সেইটো মই মোৰ বিচাৰ মানে বিচাৰৰ বিষয় নহয় আচলতে ক'বলগীয়া। ভাৰতীয় জনতা পাৰ্টীয়ে ইতিমধ্যে আমাৰ গুৱাহাটী সন্মানীয় গুৱাহাটী লোকসভা সমষ্টিৰ আমাৰ প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰা হ'ল, আৰু যিজনী নেত্ৰীয়ে নেকি আজি ভাৰতীয় জনতা পাৰ্টীক যথেষ্টভাৱে শক্তিশালী কৰাত যথেষ্ট তেওঁৰ অৰিহণা আছে, বহু বছৰৰ পৰা তেওঁ ভাৰতীয় জনতা পাৰ্টীত আছিলে আৰু সেইটো কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন কাৰ্যকৰ্তা যথেষ্ট সুখী আৰু তেওঁলোকে অত্যন্ত উৎসাহী হৈ আছে। আৰু গুৱাহাটী লোকসভা সমষ্টি এটা সন্মানীয় সমষ্টি, আমি যোৱাবাৰ মহিলা প্ৰাৰ্থী হিচাপে আমি বিপুল ভোটৰ ডিফাৰেঞ্চত আমি সৰ্বভাৰতত এটা ৰেকৰ্ড কৰিছোঁ, সেই ৰেকৰ্ডো এইবাৰ অকল মহিলা হিচাপে নহয় এজ এ হ'ল পুৰুষ মহিলা এজে হ'লে এইবাৰ আমি অসম তথা ভাৰতবৰ্ষৰ ভিতৰত সৰ্বাধিক ডিফাৰেঞ্চত আমি বিজুলী কলিতা বাইদেউক জয়যুক্ত কৰাম, তাত কোনো সন্দেহ নাই। আৰু আমাৰ দক্ষিণ কামৰূপ আমাৰ যি বিজেপি কাৰ্যকৰ্তা আছে আৰু দক্ষিণ কামৰূপৰ যিবিলাক ৰাইজ আছে সকলোৱে বিজুলী কলিতা বাইদেউক যথেষ্ট ভাল পায় আৰু এইটো কাৰণে আমাৰ অঞ্চলৰ পৰা বৃহৎ ভোট আমি বাইদেউক দিবলৈ সক্ষম হ'ম।